नमस्कार बंधुसকল, তোমালোকে নিজৰ ঘৰৰ ভিতৰত হৰু হুৰা পুক পৰুৱা আদি খোৱা জেঠি দেখিছা। এই প্ৰাণীবিদ বিষাক্ত নহয়, কিন্তু বহুত মানুহৰ মনত ভয় খুৱায়। এতিয়া তোমালোকে ভাবি লোৱা, তোমালোকৰ ওচৰত এটা প্ৰকাণ্ড ডাঙৰ জেঠি আহি আছে, যি বহুত বিষাক্ত হয় আৰু মানুহকো চিকাৰ কৰিব পাৰে। তেতিয়া তোমালোকৰ অৱস্থা কি হ'ব? এই ভিডিঅ'টোত আমি এনেকুৱা এটা ডাঙৰ জেঠিৰ কথা আলোচনা কৰিম আৰু এই প্ৰাণীটোৱে কেনেকৈ চিকাৰ কৰে তাৰ বিষয়েও কথা পাতিম। তো বন্ধুসকল, এই ভিডিঅ'টো লাষ্টলৈকে চাবা। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আমি আমাৰ এই ইউটিউব চেনেলৰ ইন্ট্ৰ'টো লগাই লওঁ। এই প্ৰকাণ্ড জেঠি নিচিনা দেখা জন্তুটোৰ নাম হ'ল কমোডো ড্ৰাগন, যাক অসমীয়াত গুই বুলি কোৱা হয়। কিন্তু এই কমোডো ড্ৰাগনটো আমাৰ অসমত পোৱা গুইতকৈ বহুত গুণে ডাঙৰ, যি বহুত আক্ৰমক প্ৰাণী হয় আৰু নিজতকৈ বহুত ডাঙৰ জন্তু যেনে মহ আদিকো চিকাৰ কৰিব পাৰে। এই প্ৰাণীটো পৃথিৱীত প্ৰায় 40 লাখ বছৰ আগৰ পৰা বসবাস কৰি আছে। তেতিয়া ই অকল অষ্ট্ৰেলিয়াত পোৱা গৈছিল আৰু অষ্ট্ৰেলিয়াৰ পৰা ই অন্য অঞ্চলতো বিস্তাৰ হয়। কিন্তু আজি ই অষ্ট্ৰেলিয়াৰ পৰা সম্পূৰ্ণ বিলুপ্ত হৈ গ'ল। ই এতিয়া অকল ইণ্ডোনেছিয়াৰ কিছুমান দ্বীপত পোৱা যায়। ইয়াৰ দীঘলতা 3 মিটাৰ আৰু ওজন 80 কেজিলৈকে হ'ব পাৰে। কমোডো ড্ৰাগনৰ মূৰটো চেপেটা আৰু দীঘল থাকে আৰু বহুত টান মাংসপেশীৰ নেজ থাকে। ই সাধাৰণতে ঠাণ্ডা তেজৰ প্ৰাণী হয়, তাৰ কাৰণে ই বেছি সময় সূৰ্য তাপ লয় আৰু দিনৰ ভাগতে চিকাৰ কৰে। ইয়াৰ চকু ৰশ্মি আৰু শুনাৰ শক্তি বেছি নাথাকে, তাৰ কাৰণে ই সাপৰ দৰে নিজৰ জিভাখন বাৰে বাৰে উলিয়াই নিজৰ চিকাৰ গোন্ধ লয়। ইয়াৰ জিভাখনো সাপৰ দৰে মাজত ফটা থাকে, যাক ই বাৰে বাৰে উলিয়াই চিকাৰৰ পৰা ওলোৱা সৰু সৰু ৰাসায়নিক গোন্ধ লয়। আৰু যেতিয়া এই সৰু সৰু ৰাসায়নিক গোন্ধবোৰ ইয়াৰ জিভাত লাগি যায় আৰু ই যেতিয়া জিভাখন ভিতৰত সুমিয়াই, তেতিয়া এই ৰাসায়নিক গোন্ধবোৰ ইয়াৰ মুখৰ ভিতৰত থকা এটা বিশেষ অংশত মিলি যায়, যাৰ ফলত ই গম পাই যায় যে তাৰ চিকাৰ তাৰ পৰা কিমান দূৰত্বত আছে আৰু চিকাৰটো কিমান ডাঙৰ হয়। ইয়াৰ জিভাখন ইমানেই শক্তিশালী যে ই 8 কিলোমিটাৰ আঁতৰত থকা নিজৰ চিকাৰটোৰ গোন্ধ পাই যায়। কমোডো ড্ৰাগনে ভালদৰে সাঁতুৰিবও পাৰে। ই আহাৰৰ সন্ধানত এটা দ্বীপৰ পৰা আনটো দ্বীপলৈ সাঁতুৰি গুচি যায়। কিন্তু যেতিয়া ই আহাৰ বিচাৰি নাপায়, তেতিয়া ই সৰু কমোডো ড্ৰাগনকো খাই দিয়ে। এই প্ৰাণীটোৰ জীৱনকাল 50 বছৰলৈকে থাকে। ইহঁতে মে'ৰ পৰা আগষ্টৰ ভিতৰত প্ৰজনন কৰে। প্ৰজনন কৰাৰ পিছত মাইকী কমোডো ড্ৰাগনে মাটিত গাঁত খান্দি 20ৰ পৰা 30লৈকে কণী পাৰে আৰু 8 মাহৰ পিছত এই কণী ফুটি 0.5 মিটাৰ পোৱালি ওলায়। জন্ম হয়ে ই নিজৰ সুৰক্ষাৰ কাৰণে ওচৰৰ গছত উঠি যায় আৰু গছত উঠিয়ে ইহঁতে পোক পৰুৱা চৰাই আদি ধৰি খায় জীয়াই থাকে। আৰু যেতিয়ালৈকে 4 বছৰ নহয়, তেতিয়ালৈকে মাটিত নামি নাহে, কাৰণ ডাঙৰ কমোডো ড্ৰাগনে সৰু সৰু কমোডো ড্ৰাগনক খাই পেলায়। ডাঙৰ কমোডো ড্ৰাগনে হৰিণা, ছাগলী, গাহৰি, মহ আদিকো চিকাৰ কৰে। ইহঁতৰ মুখৰ ভিতৰৰ ফালে ঘূৰি থকা দাঁত থাকে আৰু সম্পূৰ্ণ জীৱনকালত 5 বাৰলৈকে দাঁত ওলায়। ইহঁতৰ দাঁত থাকিলেও কিন্তু আহাৰক চোবাব নোৱাৰে, তাৰ কাৰণে ই ঘৰিয়ালৰ নিচিনা আহাৰ গিলি দিয়ে আৰু ই একো নষ্ট নকৰে। ই শিঙৰ পৰা আদি কৰি সুৰাবোৰো গিলি দিয়ে আৰু হজমো কৰি লয়। ই নিজৰ শৰীৰতকৈ 80% মাংস খাব পাৰে।
यार मुखर परा अनबते लालटी उलाय थाके जोत 50 तात को बेसी बैक्टीरिया पुआ जाय कोमोडो ड्रैगने शिकार करार जंतु एबार कामुरी एरी दिए तार पिसत जंतुटु मरा अपेक्षा करि थाके शिकार करा जंतुटु कामुरा समयत यार मुखर लालटी थका बैक्टीरिया बुर शिकार देहत प्रवेश करे आरु कामुरा ठाइत तेज रखिब निदिए जार फलत धाराखारे तेज बै जोवार फलत कमजोरी होय हे प्राणीटो मरि जाय तार पिसत कोमोडो ड्रैगने हे जंतुटु खाय हरु हरु जंतु जेनेकय हरिणा आरु सागलिक इ जियाय जियाय गिली पेलाय इ जोवा किछु बोसरत एतिया लैके पासर परा सय लके मानुहकु निजर शिकार बनाइसे कोमोडो ड्रैगनर एनेकुवा एटा टेलेंट आसे जे माइकी कोमोडो ड्रैगने कनी पारिबो कारणे कोनो मोटा कोमोडो ड्रैगनर प्रयोजन नालागे जदि ए पृथ्वीत अकल एजनिये कोमोडो ड्रैगन जियाय थाके तेतियाउ बिना कोनो मोटा कोमोडो ड्रैगनर सहायत ताई निजर प्रजाति रक्षा आरु विस्तार करिबो पारे तो बन्धुसकल तोमालोकक ए विचित्र प्राणीटोर विषये जानि केनेकुवा लागिल कमेन्टत जनाबा आरु ए भिडिओटो जदि भाल लागिल तेन्ते भिडिओटोत एटा लाइक करि दिबा लगते आमार ए यूट्यूब चेनेलटो सब्सक्राइब करि दिबा एनेकय एटा नतुन भिडिओत लग पोवा आशारे धन्यवाद।